নগাঁও জুৰিয়াত পৰকীয়া প্ৰেম স্বামীৰ বিৰুদ্ধে শাৰীৰিক অত্যাচাৰ আৰু মাৰপিট কৰাৰ অভিযোগ পত্নীৰ। নগাঁও জিলাৰ জুৰিয়াৰ এগৰাকী যুৱতীৰ লগত হোজাই জিলাৰ নীলবাগানৰ ফয়জুল ৰহমান ওৰফে পোস্কাই কৰিছিল প্ৰেম বিবাহ। পোস্কা পেছাত এগৰাকী গাড়ী চালক। ৰিবুল নামৰ এজন যুৱকৰ লগত বন্ধুত্ব আছিল পোস্কাৰ। ৰিবুলৰ ঘৰত পোস্কাৰ চিনাকি হৈছিল এগৰাকী যুৱতীৰ লগত। যুৱতীগৰাকীৰ লগত চিনাকি হোৱাৰ পাছৰে পৰা পোস্কাই নিজ পত্নীক মাৰপিট কৰাৰ উপৰিও শাৰীৰিক নিৰ্যাতন চলোৱাৰ অভিযোগ কৰিছে পত্নীয়ে। ইয়াতে ক্ষান্ত নাথাকি পোস্কাই পত্নীক ঘৰৰ পৰা বাহিৰ কৰি দিয়ে আৰু বন্ধু ৰিবুলৰ ঘৰত চিনাকি হোৱা যুৱতীগৰাকীক বিয়া কৰাই নিয়ে বুলি অভিযোগ কৰিছে পোস্কাৰ পত্নীয়ে স্বামী পোস্কাৰ বিৰুদ্ধে। পোস্কাৰ প্ৰথমা পত্নীৰ আছে এগৰাকী 4 বছৰীয়া কন্যা। ৰিবুলৰ বাবে পোস্কাই পত্নীক এৰি যুৱতীগৰাকীক বিয়া কৰোৱাৰো গুৰুতৰ অভিযোগ আনিছে ৰিবুলৰ বিৰুদ্ধে। স্বামী পোস্কাৰ বিৰুদ্ধে পত্নীয়ে ইতিমধ্যে নগাঁৱৰ মৰিকলং থানা আৰু নগাঁও সদৰ থানাত এজাহাৰ দাখিল কৰিছে বুলি জানিব দিয়ে পোস্কাৰ পত্নীয়ে। আপোনাৰ হাজবেণ্ডৰ নাম ফয়জুল ৰহমান। বেলেগ কি বুলি জানে? ফুস্কা বুলি মাতে। কি কৰিছিল আপোনাৰ লগত? মোৰ লগত তাৰমানে আজি 10 বছৰ আগতে আমি ভাল পাই বিয়া হৈছোঁ। বিয়া হৈ পেলাই আজি 10 বছৰ সংসাৰ ঠিকে আছিলে। তাৰ বন্ধু এটা পালে, কি নাম? এই ৰিবুল। সিহঁত দুটা একেলগে গাড়ী বিজনেছ কৰে। বন্ধু গাড়ী বিজনেছ কৰাৰ পিছত এই মানুহটোৱে এটা বিয়া পাতিলে, বঙালী ছোৱালী এজনী বিয়া পাতিলে। বিয়া পতাৰ পিছতে আমাৰ ঘৰত যা অহা যোৱা কৰে, খাই বৈ বহুত ভাল ভাল হোৱাৰ পিছত সিহঁতৰ ঘৰত এটা ছোৱালী আহে। সেই ছোৱালীজনীৰ লগত মোৰ মানুহটোক এনেকুৱা কৰি মিলাই দিলে। দি পেলাই পিছত কয় যে তই এইটোক ভাল পাই এইটোক লৈ পেলাই থাক। কোনে কয় এইটো কথা? এইটো কথা কয় সেই ৰিবুলে, বন্ধুজনে কয়। কৈ পেলাই পিছত ই আহি পেলাই মোক ঘৰত বহুত অত্যাচাৰ কৰে, মাৰপিট কৰে, বহুত হাৰাশাস্তি, মানসিক শাৰীৰিক বহুত শাস্তি দিয়ে। দি পেলাই মোক মাৰপিট কৰি ঘৰৰ পৰা খেদি দিছে। কটা বাপেকে ঘৰত যাগৈ বস্তু বাহিনী লৈ পেলাই। পিছত মই ছোৱালীজনীক লৈ ঘৰৰ পৰা ওলাই গ'লোঁ। কেইবছৰ ছোৱালী আছে আপোনাৰ? কেইবছৰ ছোৱালী আছে? মোৰ 5 বছৰৰ ছোৱালী এজনী আছে। এতিয়া আপোনাৰ হাজবেণ্ড ক'ত থাকে? এতিয়া সেই বেলেগ ছোৱালী, সেই ছোৱালীজনী লৈ পেলাই গুৱাহাটীত থাকে, ভাড়া ঘৰত। গুৱাহাটীত থাকে? আৰু এতিয়া আপুনি কাৰোবাক এজাহাৰ দিছে? এজাহাৰ দিছোঁ। কাৰ ওপৰত দিছে? কাৰ ওপৰত? মানে যোনজনী ছোৱালীক লৈ আছে সেই ছোৱালীজনীৰ ওপৰত দিছোঁ আৰু মোৰ হাজবেণ্ডৰ ওপৰত দিছোঁ। ক'ত দিছে? এই মৰিকলঙত দিছোঁ, সদৰত দিছোঁ। এতিয়া আপোনাৰ ঘৰৰ পৰা উলিয়াই দিছিলে? মোক ঘৰৰ পৰা উলিয়াই দিছে। এতিয়া আপুনি ক'ত থাকে? মই এতিয়া ভাড়া ঘৰত থাকোঁ। আপোনাৰ হাজবেণ্ডৰ ঘৰ ক'ত? নীলবাগান। আৰু আপোনাৰ? মোৰ ঘৰ জুৰিয়া, মই এতিয়া ভাড়া ঘৰত আছোঁ। এতিয়া আপুনি কি কাম কৰে? মই এতিয়া মানুহৰ ঘৰত এয়া ৰন্ধা বঢ়া কৰি খাই আছোঁ। আপোনাৰ এই ছোৱালীজনীয়ে যেতিয়া বিয়া পাতিছিলে, তেতিয়া ছোৱালীজনীয়ে গম পাইছিলে যে আপোনাৰ হাজবেণ্ডে বিয়া পাতা বুলি গম পাইছিলে নে নাই? সেই ছোৱালীজনী গম নাপাওঁ, মই গম পাইছেনে নাপাইছোঁ। আপোনাৰ লগত যোগাযোগ হয়নে আপোনাৰ হাজবেণ্ডৰ? নাই, যোগাযোগ নাই। মোৰ নাম্বাৰ চাম্বাৰ সব ব্লক কৰি দিছে। যোগাযোগ নাই? নাই, যোগাযোগ নাই। আৰু বন্ধুজন আহে নেকি আপোনাৰ? নাই, বন্ধুজনে মোক ফোন কৰি বহুত হাৰাশাস্তি কৰে, বহুত বেয়া বেয়া গালি পাৰে। হয় নেকি? বহুত বেয়া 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 গালি পাৰি থাকে। আহি থাকক। নগাঁৱৰ পৰা নিতুল দাসৰ ৰিপৰ্ট, নিউজ মেগনেট NA।